হেল্ল' এভৰিৱান, কি খবৰ সকলোৰে? খবৰ নিশ্চয় ভাল। আৰু এয়া দেখিছেনে মই ধুনীয়াকৈ মেকআপ চেকআপ কৰি, আপোনালোকেতো গমেই পায় মই নাৰায়ণ পূজাত গৈছিলোঁ আৰু তাতে মেকআপটো কৰোঁতে বহুত টাইম লাগিল, কিন্তু মই তাতে থাকিবই নাপালোঁ বেছি টাইম, টোপনি লাগিলে গুচি আহিলোঁ। আৰু ইমান ধুনীয়াকৈ মেকআপ কৰি যেতিয়া গুচাই দিব লগা হয়, মনটো সঁচাকৈ মেকআপ কৰি ভাল পোৱা ছোৱালীবিলাকে গমেই পাব। আৰু যিয়ে নহওক, এতিয়া যিহেতু শুব ওলাইছোঁ, ৰিমুভটো কৰিবই লাগিব। ধুনীয়াকৈ নাৰিকল তেলেৰে মাছাজ কৰি ল'লোঁ মুখখন। তাৰপিছত এখন ভিজা গামোচা লৈছোঁ, যিহেতু আজি মোৰ ওচৰত ৱাইপছ নাছিলে, সেইটো কাৰণে মই ভিজা গামোচা এখনেৰে মুচি লৈছোঁ। তাৰপিছত ভালকৈ ফেচ ৱাছ কৰিছোঁ, আৰু ফেচ ৱাছটো অন্য দিনা যেনেকৈ কৰোঁ তেনেকৈ কৰা নাই। আজি মই অকণমান টাইম দি কৰিছোঁ, যিহেতু স্কিনত যদিও দেখাত নাই, মানে লোমৰ গুৰিত সোমাই আছে ফাউণ্ডেশ্যনবিলাক, সেইটো কাৰণে অকণমান টাইম লৈ কিনে ভালকৈ ঘঁহি ফেচ ৱাছ কৰিছোঁ। আৰু চকুকেইটাতো ভালকৈ গুৰুত্ব দিব লাগে, যিহেতু ছোৱালী মানুহৰ চকুকেইটাই সৌন্দৰ্য। আৰু মাস্কাৰা চাস্কাৰা লগোৱা যায় ন, চকুৰ লোম চোমবিলাক কৰে, সেইটো কাৰণে চকুকেইটা ভালকৈ ঘঁহি ফেচ ৱাছ কৰিছোঁ মই। আৰু ধুনীয়াকৈ ফেচ ৱাছ কৰি উঠি কিনে ভিজা গামোচাখনেৰে মুচি আকৌ ভাল পানীৰে, চাফা পানীৰে আকৌ ধুই দিছোঁ। ধুই উঠাৰ পাছত দেখিছেনে মুখখন কিমান ধুনীয়া ক্লিন হৈ গৈছে। তাৰপিছত লগাইছোঁ, আপোনালোকে যি ক্ৰীম লগাই ভাল পায় ৰাতি ক্ৰীমটো লগাই কিনে শুব। তাৰপিছত ময়ো এনেকৈ অকণমান ক্ৰীম লগাই ল'লোঁ। মইতো শিকোৱা নাই, মানে মই কৰিছোঁ, তো আপোনালোককো কৰিব দিছোঁ আৰু দেই। তাৰপিছত এইখিনি লগাই দি কিনে ধুনীয়াকৈ আইলেছ কেইডালত মই লগালোঁ অকণমান তেল। তাৰপিছত আইব্ৰ'খিনিতো লগাই দিলোঁ। আৰু এইটো তেল লগোৱাৰ পৰা জানেনে মোৰ চকুৰ লোম সৰাটো কমি গৈছে একদম। আৰু সেইটো কাৰণে ৰাতি মই এইটো বেলেগ নকৰিলেও মই এইটোতো লগামেই। আৰু এইটো লগাই উঠি কিনে মোৰ লিপছটো যিহেতু বহুত ড্ৰাই হৈ গৈছে, সেইটো কাৰণে ভাবিলোঁ অকণমান ব'ৰপ্লাছকে লগাই দিওঁ। আৰু ধুনীয়াকৈ অকণমান ব'ৰপ্লাছ লগাই দিলোঁ। আৰু মোৰ স্কিন কেয়াৰ কৰা ভিডিঅ'টো কেনেকুৱা পালে জনাব। আৰু যদি ভাল পালে এটা লাইক কৰি দিব, আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আজিলৈ আহিছোঁ, বাই।